Hi friends, apna log kaise hai? Online test 24. Ye jo video talasana kore bolu gaya chu. Gauhati University has 6 semester by UG 6 semester BA BSc BCom 6 semester exam postponed korar loi subhotero monot etia loike kheli mili choli ase. To asolote Gauhati University exam to postpone koribo eto sure 100% moi kobo paru je Gauhati University UG je mo final semester exam orthat 6 semester exam ase etu postpone koribo etu nischito kintu eta notification se bohotor monot kheli mili kori dise. As a notification to viral hall, to notification asorte kunuba dusto jokore banaise to ar tate likha ase Gauhati University UG 6 semester exam 6 agostor pisot mane 6 agostor pisote he telokor exam to hobo etu ekebare fake notifications hoy etu kono dhoronor bhittihin notifications thik ase etia loike Gauhati University UG 6 semester postponed khondobot kono dhoronor notifications etia loike dia nai ঠিক আছে কিন্তু কিছমান নিউজ পোর্টালে হোক বা প্রতিদিন টাইমে হোক আপোনালোকে যদি সাইটে লোকৰ পেজ উল সাইটে লোকে কিন্তু এক্সাম পোস্টমেন কৰাৰ সন্দৰ্ভত কিন্তু বহুত পোষ্ট কৰি আছে হিদিনা মই তাৰ ওপৰত ভিত্তি কৰি মই ভিডিও বনাইছিল বা আপোনালোকে নিশ্চয় জানে যে গুৱাহাটী ইউনিভাৰ্সিটিয়ে যেটো এক্সাম পোস্টমেনৰ সন্দৰ্ভত বা ভাইচেঞ্চলৰ এটা মিটিং অনুষ্ঠিত কৰিছিল তাতে ইদান্তটো লৈছে এটো মই নিশ্চিত বুলি ভাবো যে আপোনালোকৰ 6 সেমিষ্টাৰ এক্সামটো পোস্টমেন কৰিব এটো হসা হয় কিন্তু এটা লাগে কোন ধৰণৰ নোটিফিকেশন আহা নাই বা যেহেতু বহুতে ইয়াৰ এই নোটিফিকেশন সন্দৰ্ভত বহুতে কমেন্ট কৰি আছিলে বা হোৱাটছএপত বহুতে মেছেজ কৰি আছিলে দাদা এটো কিমান দূৰ হসা তো এটোয়ে যে এটা লাগে কোন ধৰণৰ আপডেট মই এটা ভিডিও বনাই আছো এটা হৈছে 3:37 সো এটা লাগে কোন ধৰণৰ আপডেট নাই এক্সাম পোস্টপন্ড সন্দৰ্ভত ঠিক আছে তো এখিনি লৈকে কনফাৰ্ম হৈ থাকক যেতিয়া নোটিফিকেশন আহিব এক্সাম পোস্টপন্ড কৰাৰ সন্দৰ্ভত মই তেতিয়া লগে লগে আপোনাক ভিডিও বনাই আপোনাক মই জনাই দিম ঠিক আছে তো এইখিনি আছে ইনফরমেশন দিবলগিয়া মই ভাবো ভিডিওটো ভাল লাগিলে যদি ভিডিওটো ভাল লাগিলে লাইক কৰিব চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব অনিকা দুনো ভিডিও পৰৱৰ্তীতে সো ৰাখিছো কানে বাই